তিনিজুৰি ভয়াবহ সংক্ৰমণ কৰোণাত ভাৰতত কৰোণাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 1200 জন লোকলৈ। এই মুহূৰ্তলৈ দেশত কৰোণাত মৃত্যু হৈছে 29 জন লোকৰ। আজিৰ দিনটোত কৰোণাত আক্ৰান্ত হৈছে 92 জন লোক আৰু মৃত্যু হৈছে 4 জনৰ। সম্পূৰ্ণ 100% লকডাউন মানি নচলিলে আক্ৰান্তৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ আশংকা আছে। আমি পুনৰ জনাইছোঁ, এই মুহূৰ্তত দেশজুৰি ভয়াবহ সংক্ৰমণ কৰোণাৰ। ভাৰতত কৰোণাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 1200 জনলৈ আৰু এই মুহূৰ্ততে দেশত কৰোণাত মৃত্যু হৈছে 29 জন লোকৰ। আজিৰ দিনটোত কৰোণাত আক্ৰান্ত হৈছে 92 জন লোক আৰু 4 জনৰ মৃত্যু হৈছে। সম্পূৰ্ণ 100% লকডাউন মানি নচলিলে আক্ৰান্তৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ আশংকা আছে।